আকৌ ওলাইছে বিয়াৰ কথা। নিৰ্বাচনৰ ধামখুমিয়াৰ মাজতে বিয়া নামিছে এইজন নেতা। আনে ক'ব নালাগে, নিজে ক'লে বিয়া পতাৰ কথা। হয়, আকৌ বিয়াৰ কথা ক'লে বদৰুদ্দিন আজমলে। বিয়া পাতিবলৈ এতিয়াও বল আছে বদৰুদ্দিন আজমলৰ। বুঢ়া বুলি বদৰুদ্দিন আজমলক জোকাই নল'বলৈ সকিয় নিদিলে ৰকিবুল হুছেইনক। আনকি মুখ্যমন্ত্ৰীৰো বাধা নামানো বুলি হুংকাৰ দিলে আজমলে। ৰকিবুল হুছেইনে আজমলক কৈছিল বুঢ়া বাঘ। তাৰেই প্ৰত্যুত্তৰ এনেদৰে দিছিল আজমলে। এতিয়া বিয়া পাতিব পৰা বল আছে হেনো আজমলৰ। পিছে আজমলৰ এই বল দেখি ৰাজনৈতিক নেতাসকলে পাইছে আমোদৰ খোৰাক। বিচাৰি পালে আজমলক আক্ৰমণৰ এটা চেলু। কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই ক'লে আজমলৰ প্ৰকৃতি লৰিছে। বয়স হলে প্ৰকৃতি লৰিব বুলি ভবা নাছিলোঁ। তেওঁ আনক হাঁহিছিল, এতিয়া তেওঁৰে লৰিছে দেখোন। এতিয়া নেজানো আৰু প্ৰকৃতিটো লৰিছে, তেওঁ কেনেকুৱা লৰিছে সেইটো তেওঁহে জানে আৰু দেই। এইটো বদৰুদ্দিন আজমল ডাঙৰীয়া সংযত হোৱা ভাল। আনহাতে এখোপ আগুৱাই গৈ বৰহপুৰৰ বিধায়ক জিতু গোস্বামীয়ে ক'লে বুঢ়া বয়সত বিয়া পতাটো বদৰুদ্দিন আজমলৰ জাতিগত দোষ। এইটো তেওঁক কৈ লাভ নাই, এইটো তেওঁৰ মানে এইটো তেওঁলোকৰ বংশগত জাতিগত দোষ। বুঢ়া বয়সতো বিয়া পাতি পেলাই বিয়া বহুতো অন্যায় কৰে, সেইটো তেওঁলোকৰ দোষ। সেই কথাটো মুখেৰে প্ৰকাশ হয়। কংগ্ৰেছী বিধায়ক নুৰুল হুদায়ো কোদাই নেৰিলে আজমলক। মুছলমান মহিলাসকলক আজমলৰ পৰা সাৱধান কৰি দিলে নুৰুল হুদাই। আজমলৰ ওচৰত জৰাফুকা পানী আনিবলৈ যাওঁতে মহিলাসকলক সাৱধান হ'বলৈ আহ্বান ৰূপহীহাটৰ কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ। হুইল চেয়াৰত বহি যদি আজমলে বিয়া পতাৰ কথা কৈছে তেনেহ'লে মহিলাসকল সাৱধান হ'ব লাগিব বুলি মন্তব্য বিধায়ক নুৰুল হুদাৰ। তাৰপৰা হুইল চেয়াৰত গৈ যদি এতিয়া আকৌ বিয়া পতাৰ কথা কৈছে তেতিয়া আমাৰ মহিলাসকলক সাৱধান হ'ব লাগিব। পানী জৰা পকা কৰাৰ আহাৰ সময়ত যাতে অলপ সাৱধান হয় সেইটোৱে মই মানে ক'ম, মহিলাসকলক যাতে অলপ সাৱধান হৈ চলে। আজমলে বিয়াক লৈ কৰা মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিজেপি সাংসদ পবিত্ৰ মাৰ্ঘেৰিটায়ো। এনে কথাই সমাজক অন্য দিশলৈ লৈ যায় বুলি সমালোচনা আজমলক। ইলেকশ্যনৰ সময়ত এইদৰে আজমল, ৰকিবুল হুছেইন বা তেওঁলোকৰ মানুহখিনি এনেধৰণৰ বক্তব্য দিয়ে যিবিলাক আচলতে ৰাজহুৱা ক্ষেত্ৰত আমি প্ৰত্যুত্তৰ দিয়াটো উচিত বুলি নাভাবোঁ, আলোচনা কৰোঁ বুলি নাভাবোঁ, খুব বেয়া কথা। এনেবিলাক কথাবোৰ পাতলীয়া কথা। ইপিনে চীফৰ অৱস্থা কাহিল দেখি উদ্ধাৰৰ বাবে আগুৱাই আহিল কৰিমুদ্দিন বৰভূঞা। বিয়া পতা কথাটো আজমলে কেৱল উদাহৰণহে দিছে বুলি ক'লে কৰিমুদ্দিনে। তেওঁ এক্সাম্পল দিছে, তেওঁ কৈছে যে মই আজি আজিৰ ডেটতো ৰকিবুল হুছেইনে কৈ আছে মই বুঢ়া বাঘ, কিন্তু মই ইমান বুঢ়া হোৱা নাই, এতিয়াও মই বিয়া পতাৰ সামৰ্থ্য আছে বুলি। সেই কথাটো মানে এটা এক্সাম্পল। ইফালে আজমলৰ বিয়া পতাৰ সামৰ্থক লৈ চৰ্চা গৰম হৈ থকাৰ সময়তে ৰকিবুল হুছেইনে দাবী তুলিলে তেওঁ হেনো বুঢ়া বাঘ বুলি কোৱাই নাছিল। আনহাতে আজমলে বিয়া পাতে নাপাতে তাক লৈ মূৰ ঘমাবলৈ নাযায় বুলিও স্পষ্ট কৰি দিলে ৰকিবুলে। বহু বিবাহক মুকলিকৈ সমৰ্থন কৰা বদৰুদ্দিন আজমলৰ এই মন্তব্যই নিৰ্বাচনী বতাহ গৰম কৰি তুলিছে। পিছে সঁচাকৈ আজমলে বিয়া পাতিব নে মনৰ আশা মনতে মাৰ যাব, সেয়া চাবলৈ হ'ব আকৰ্ষণীয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।